তো হেল্ল' ফ্ৰেণ্ডছ, এই ঠাণ্ডাৰ দিনত যে আপোনালোকৰ এলাৰ্জি কাহ হয়, যিটো খুচখুচনি ডিঙিত ঠাণ্ডা লাগি যিটো কাহ হৈ থাকে, গোটেই ৰাতি আপোনালোকে কাহি থাকে, তাতে আপোনালোকে কফ চিৰাপৰ লগত যদি এই মণ্টেলিকাষ্ট আৰু লিভ'চেট্ৰিজিন থকা যদি টেবলেট খায়, সেইটো আপোনালোকক বহুত ভাল ৰিজাল্ট দিয়ে। আপোনালোকৰ ডিঙিৰ খুচখুচনিটো বহুত কমাই দিব আৰু তাৰ ফলত যিটো গোটেই ৰাতি আপোনালোকৰ কাহ হৈ থাকে, সেই কাহটো কফ চিৰাপৰ লগত এই ৰাতি এটাই মণ্টেলিকাষ্ট আৰু লিভ'চেট্ৰিজিন টেবলেট খালে আপোনালোকৰ কাহটো সম্পূৰ্ণৰূপে ভাল হৈ যাব।